পুনৰ ঘূৰি আহিছোঁ তোমাৰ চহৰ মোৰ বিষাদ নগৰী নাজিৰালৈ। পুনৰ ঘূৰি আহিছোঁ মই তোমাৰ চহৰলৈ। কি বিচাৰি নাজানো, পুনৰ একেটা ভুলকে কৰিছোঁ। খান্দি উলিয়াইছোহি বাৰে বাৰে সোঁৱৰণিৰ মৰা শবোৰ। তোমাৰ চহৰ মোৰ বিষাদ নগৰী নাজিৰাই মোক পাহৰি যোৱা নাই। পুৰণি এটা নষ্ট কাহিনীৰ পৰাজিত নায়ক মই, গড়গাঁৱৰ নষ্টালজিক প্ৰেমিক কবি। তুমিহীনতাত বৰ নিৰ্জন হৈ পৰিছে এই চহৰ আৰু বৰ অস্বাভাৱিক। যুদ্ধৰ পাছত পৰি ৰোৱা যেন এখন বিধ্বস্ত নগৰী। সকলো শেষ হৈ গৈছে কেতিয়াবাই, সকলো শেষ হৈ গৈছে। খিলখিল তোমাৰ হাঁহিৰ গুঞ্জন, চিনাকি মুখবোৰ, চিনাকি আকাশ, চিনাকি গলিবোৰ, একো বাকী নাই এতিয়া ইয়াত। একো বাকী নাই নষ্টালজিয়াৰ ছাঁবোৰৰ বাহিৰে। অথচ ইয়াৰ পাছতো মই পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, মোৰ বিষাদ নগৰী নাজিৰালৈ। নিজৰে মৃতদেহত ভৰ দি চাবলৈ মোৰ নিজৰে মৃত্যু। বৰ অচিনাকি অচিনাকি যেন লাগিছে এই চহৰ। কিমান যে পৰিৱৰ্তন হৈ গ'ল আমাৰ অনুপস্থিতিত। কিমান বছৰ হ'ল বাৰু আমি এৰি থৈ যোৱা আমাৰ এই প্ৰিয় চহৰ? কিমান বছৰ হ'ল বাৰু আমি পাহৰিবলৈ আৰম্ভ কৰা পৰস্পৰক? তোমাৰ অবিহনে কিয় আজি ইমান উদাস উদাস লাগিছে দিখৌ নদীখন? বৰ আচহুৱা আচহুৱা লাগিছে আজি এই চহৰৰ আবেলিটো। নে অচিনাকি লাগিছে নিজক? এয়াতো সেই চহৰ নহয়, এয়াতো সেই চহৰ নহয় য'ত এদিন আমি জমাইছিলোঁ ফিকা চাহৰ আড্ডা, য'ত এদিন আমি বিচাৰিছিলোঁ জীৱনৰ ছায়া। বিশ্বাস কৰিবা, এতিয়াও মোৰ পেণ্টৰ জেপত তোমাৰ পুৰণি চিঠি। ক'বলৈ থাকি যোৱা বহুতো কথাই আজি চানি ধৰিছেহি এই চহৰৰ শূন্য আকাশ। জীয়াই থাকিব পৰাকৈ একোৱেইতো এৰি থৈ নগলা তুমি মোৰ বাবে, আনকি মোৰ সেই প্ৰাচীন তৃষ্ণাও, যাক লৈ তুমি গুচি গ'লা তোমাৰ সেমেকা ওঠত। তুমি বাৰু বুজানে সেই কথা? সকলো নষ্ট স্বপ্নৰ শেষত সোঁৱৰণিৰ বাটেদি আজিও বাৰে বাৰে মই যে পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ। অথচ তোমাক বিচাৰি নহয়, হয়তো নিজকে বিচাৰি, নিজকে বিচাৰি।